অসমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাইকে মোৰ বিশেষ অনলাইন ক্লাছলৈ স্বাগতম জনাইছো। আজি মই পুনৰ উপস্থিত হৈছো ষষ্ঠ শ্ৰেণীৰ অসমীয়া বিষয়ৰ ইতিপূৰ্বে আলোচনা কৰা পাঠ মহিয়সী হেলেন কেলাৰৰ প্ৰশ্নসমূহৰ বিষয়ে আমি বা প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিবৰ বাবে। আশা কৰোঁ তোমালোকে প্ৰত্যেকেই নিজৰ পাঠ্যপুথি আৰু টোকা বহী কলম সাজু কৰি লৈছা। এতিয়া আমি আলোচনা কৰিম হেলেন কেলাৰৰ মহিয়সী হেলেন কেলাৰৰ পাঠত থকা কিছু প্ৰশ্ন সম্বন্ধে। তোমালোকে মন দি শুনা আৰু লিখি যোৱা। তোমালোকে প্ৰথম প্ৰশ্নটি হ'ল যে হেলেন কেলাৰে কিমান চনত আৰু ক'ত জন্মগ্ৰহণ কৰিছিল। উত্তৰত লিখা তোমালোকে হেলেন কেলাৰে 1880 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰত জন্মগ্ৰহণ কৰিছিল। তোমালোকে নিশ্চয় লিখিব পাৰিছা। প্ৰশ্ন নম্বৰ 2, 1.5 বছৰ বয়সত হেলেন কেলাৰে কি ৰোগত আক্ৰান্ত হৈছিল। উত্তৰ, 1.5 বছৰ বয়সত হেলেন কেলাৰে মেনিনজাইটিছ ৰোগত আক্ৰান্ত হৈছিল। প্ৰশ্ন নম্বৰ 3, মেনিনজাইটিছ ৰোগত আক্ৰান্ত হোৱাৰ পিছত হেলেন কেলাৰৰ দেহত কি কি সমস্যাই দেখা দিছিল। উত্তৰ দিশা তোমালোকে মেনিনজাইটিছ ৰোগত আক্ৰান্ত হোৱাৰ পিছত তেওঁৰ কাণেৰে নুশুনা হৈছিল, চকুৰে নেদেখা হৈছিল আৰু বাক শক্তিও তেওঁৰ লোপ পাইছিল। এইকেইটা সমস্যাই তেওঁৰ শৰীৰত দেখা দিছিল। প্ৰশ্ন নম্বৰ 4, ওঠৰ কঁপনিত ভাষা বুজি পোৱা মহিলাগৰাকীৰ নাম কি আছিল। উত্তৰ, হেলেন কেলাৰ। প্ৰশ্ন নম্বৰ 5, টেলিফোন কোনে আৱিষ্কাৰ কৰিছিল। উত্তৰ, টেলিফোন আলেকজেণ্ডাৰ গ্ৰাহাম বেল নামৰ এগৰাকী বিজ্ঞানীয়ে আৱিষ্কাৰ কৰিছিল। প্ৰশ্ন নম্বৰ 6, হেলেন কেলাৰৰ শিক্ষয়িত্ৰীগৰাকীৰ নাম কি আছিল আৰু তেওঁ হেলেন কেলাৰক কি কৌশল শিকাইছিল। এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, পৰীক্ষাত প্ৰায় আমি অহা দেখিবলৈ পাওঁ। উত্তৰ, হেলেন কেলাৰৰ শিক্ষয়িত্ৰীগৰাকীৰ নাম এনিছ ৰিভান আছিল। তেওঁ হেলেন কেলাৰক ওঠৰ কঁপনি অনুভৱ কৰি মনৰ ভাৱ বুজি পোৱাৰ কৌশল শিকাইছিল। তোমালোকে প্ৰশ্নকেইটা নিশ্চয় লিখি লৈছা। গতিকে আহাচোন আমি 7 নম্বৰ প্ৰশ্নটোৰ বিষয়ে আমি আলোচনা কৰোঁ। 7 নম্বৰ প্ৰশ্নটো আছিল, কিমান চনত হেলেন কেলাৰে কলা শাখাত স্নাতক ডিগ্ৰী লাভ কৰিছিল। উত্তৰ, 1904 চনত হেলেন কেলাৰে কলা শাখাত স্নাতক ডিগ্ৰী লাভ কৰিছিল। গতিকে আমি হেলেন কেলাৰৰ বিষয়ে কিছু প্ৰশ্ন আলোচনা কৰিলোঁ। ইতিমধ্যে আশা কৰিছোঁ নিশ্চয় তোমালোকে লিখিব পাৰিছা। প্ৰশ্ন নম্বৰ 8, হেলেন কেলাৰে ৰচনা কৰা কেইখনমান গ্ৰন্থৰ নাম উল্লেখ কৰা। উত্তৰ, হেলেন কেলাৰে ৰচনা কৰা কেইখনমান গ্ৰন্থৰ নাম হ'ল চুলিভানৰ জীৱনী, মোৰ জীৱন কাহিনী, মোৰ ধৰ্ম, মধ্যসোঁত ইত্যাদি। ইয়াৰ পিছত 9 নম্বৰ প্ৰশ্ন তোমালোকে লিখি লোৱা, মহিয়সী হেলেন কেলাৰে কিমান চনত শেষ নিশ্বাস ত্যাগ কৰিছিল। উত্তৰ, মহিয়সী হেলেন কেলাৰে 1968 চনত শেষ নিশ্বাস ত্যাগ কৰিছিল। প্ৰশ্ন নম্বৰ 10, মহিয়সী হেলেন কেলাৰৰ কি কি গুণৰ অধিকাৰী আছিল। উত্তৰ, মহিয়সী হেলেন কেলাৰ নিঃস্বাৰ্থ মানৱ প্ৰেমী, শিশুপ্ৰেমী, প্ৰকৃতি প্ৰেমী আদি গুণৰ অধিকাৰী আছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি ইমান সময়ে হেলেন কেলাৰৰ আৰু মহিয়সী হেলেন কেলাৰ এই পাঠটিৰ আমি দৰকাৰী প্ৰশ্নসমূহ আলোচনা কৰিলোঁ। আশা কৰিছোঁ তোমালোকে নিশ্চয় লিখি লৈছা। ঘৰত প্ৰশ্নকেইটা ভালদৰে পঢ়ি তোমালোকে মনত ৰাখিবা আৰু পৰীক্ষাৰ কাৰণে এইকেইটা প্ৰশ্ন অতি দৰকাৰী। আশা কৰিছোঁ তোমালোকে এই পাঠটিৰ পৰা নিশ্চয় উপকৃত হ'ব পাৰিছা।
परमर सबसाच्छो कल आजे दिन तो तुमालोकर हुआ हुआर कामन रे मौय आजे ए ऑनलाइन क्लास थी मैंने तो खामन तो करिशु धन्यवाद।